সকলোকে নমস্কাৰ, গুড ইভিনিং। আহক প্ৰাৰ্থনা কৰোঁ। আমাৰ মৰমীয়াল দয়ালু কৃপালু পিতা, তোমাক আমি এই মুহূৰ্তত সোঁৱৰিছোঁ। আমি একেলগে মণ্ডলী হিচাপত ভাই ভনীৰে তোমাৰ সন্তানৰূপে ভাই ভনীবিলাক একেলগে গোট খাইছোঁ। তোমাৰ যি মহান অনুগ্রহ, মহান প্রেম আমি যি পাইছো, সেই অনুগ্রহ মহান প্রেমর তুলনাত পৃথিবীত বা আন কাতো আমি তুলনা করিব নোৱাৰো তোমার লগত। আমাক তুমি আমি নজনা অবস্থাতেই তুমি আমার পাপবোৰ দূর করিলা, আমার পাপর বিচার দণ্ড আমাৰ পৰা গুচালা, আৰু অনন্তকলীয়া স্বৰ্গৰাইজৰ শান্তি আনন্দ সুখ তুমি আমাক দান কৰিছা, নিশ্চয়তা আৰু নিৰ্ভয়তা দিছা। ধন্যবাদ কৰিছোঁ প্ৰভু। আমি তোমাৰ আগত শুদ্ধ নিকা আৰু কিবা যদি ভুল আছে আমাৰ জীৱনত, আমাক সহায় কৰা যাতে সেইবিলাকো আমি গম পাম তোমাৰ বাইকৰ যোগেদি, আৰু আমি অধিককৈ নিকা শুদ্ধ চাপা হ'ব পাৰিম তোমাৰ আগত, সিদ্ধ হৈ আমি চলিব পৰাকৈ আমাক প্ৰত্যেকজনক আশীৰ্বাদ কৰা, যাতে আমি তোমাৰ কামৰ বাবে যোগ্য হ'ম। হেৰুৱা আত্মা বচোৱা কামৰ বাবে, সুবাতৰি প্ৰচাৰৰ বাবে আমি অধিককৈ ব্যৱহাৰ হ'ব পৰাকৈ আমাক যোগ্য কৰা। আজি আমাৰ বাবে নিৰূপিত বাইকো তুমি আমাক দান কৰা প্ৰভু, আমাক সহায় কৰা এই সময়খিনিত আমাৰ লগত থকা। দয়া করে পবিত্র আত্মা আমাক আমার মাজত থাকি এতিয়া কার্য করা এই প্রার্থনা উদ্ধারকর্তা প্রিয় প্রভু যীশুর নামত কৰিছোঁ, আমেন। আহক মতি আমি ষোল্লই দয়ালৈ গৈছোঁ, চৌবিশ পদ। মতি ষোল্লই দে চৌবিশ পদ, মতি ষোল্লই দে চৌবিশ পদ শাস্ত্র মেলিছোঁ। মতি ষোল্ল অধ্যায়, মতি এলেকা সৌ বাতৰি ষোল্ল অধ্যায় চৌবিশ পদ। মতি ষোল্ল অধ্যায় চৌবিশ পদ, মতি ষোল্ল অধ্যায় চৌবিশ পদ। ষোল্ল অধ্যায় ষোল্ল অধ্যায় চৌবিশ পদ, তেতিয়া যীশুৱে তেওঁৰ শিষ্যবিলাকক ক'লে, কোনোৱে যদি মোৰ পাছত আহিবলৈ ইচ্ছা কৰে তেন্তে তেওঁ নিজকে দমন কৰক আৰু নিজৰ ক্ৰুচ তুলি মোৰ পাছে পাছে আহক। তেতিয়া যীশুৱে তেওঁৰ শিষ্যবিলাকক ক'লে, কোনোৱে যদি মোৰ পাছত আহিবলৈ ইচ্ছা কৰে তেন্তে তেওঁ নিজকে দমন কৰক বা অগ্ৰাহ্য কৰক আৰু নিজৰ ক্ৰুচ তুলি লৈ মোৰ পাছে পাছে আহক। ইয়াৰ আজিৰ বিষয়টো হৈছে, প্ৰশ্নটো হৈছে, তেওঁৰ নিজৰ ক্ৰুচ বুলি ইয়াতে যিটো কৈছে ইয়াৰ অৰ্থ কি আছে, নিজৰ ক্ৰুচটোৰ অৰ্থটো কি বুজাইছে। যীশুৱে ইয়াত তেওঁৰ শিষ্যবিলাকক এই কথা কৈছিলে, ইয়াতে কৈছে কোনোৱে যদি মোৰ পাছত আহিবলৈ ইচ্ছা কৰে, কোনোৱে, আৰু এই কোনোৱে এই অংশখিনি তেওঁ উদ্ধাৰ পোৱা মানুহজনৰ বিষয়ে কৈছে। কোনোৱে মানে উদ্ধাৰ পোৱাবিলাকক কৈছে, কোনোৱে বুলি কওঁতে যিকোনো মানুহক কোৱা নাই, উদ্ধাৰ পোৱা মানুহবিলাকক কৈছে কোনোৱে বুলি কৈছে ইয়াতে। যিসকলে উদ্ধাৰ পোৱাৰ পিছত প্ৰভুৰ পিছত চলিছে তেওঁলোকক কৈছে। গতিকে উদ্ধাৰ নোপোৱা এজন ব্যক্তিয়ে প্ৰভুৰ পিছত চলিব নোৱাৰে। যীশুৱে কৈছিল পিতৰক, মই এতিয়া যলৈ গৈ আছোঁ তুমি এতিয়া মোৰ পিছে পিছে আহিব নোৱাৰা, কিন্তু পাছেকৈ
তুমি মোৰ পিছে পিছে আহিবা এই কথা পিতৰক যীশুৱে কৈছিল পিতৰে কৈছিল প্ৰভু মই আপোনাৰ পিছে পিছে যাম পিতৰে কিন্তু যীশুৱে কৈছিল তুমি মোৰ পাছে পাছে এতিয়া আহিব নোৱাৰা কিন্তু পাছে কৈ আহিবা পিছত আহিব পাৰিবা পিতৰে আনকি প্ৰভুৰ কাৰণে নিজৰ জীৱন দিবলৈ ইচ্ছা প্ৰকাশ কৰিছিলে কিন্তু হেকত পিতৰে প্ৰভুক তিনিবাৰ অস্বীকাৰ কৰিলে লোকবাতৰিত 22 অধ্যায়ত লিখা আছে 30-31 পদৰ পৰা প্ৰভুৱে কৈছিল তোমালোকৰ বিশ্বাস যেন লোক নাপায় এই নিমিত্তে মই তোমালোকৰ নিমিত্তে প্ৰাৰ্থনা কৰিছোঁ তেতিয়া পিতৰে কি কৈছিল প্ৰভু কোনেও আনে বিঘিনি পালেও মই আপোনাৰ কাৰণে বিঘিনি নাপাওঁ আনকি আপোনাৰ কাৰণে মই মৰিবলৈকো ৰেডি আছোঁ এইধৰণে পিতৰে স্বীকাৰ কৰিছিল কিন্তু প্ৰভুৱে ক'লে তুমি মোৰ পাছে পাছে আহিব পাৰিবা এতিয়া এতিয়া নোৱাৰিবা মোৰ পাছে পাছে আহিবলৈ পিছতহে পাৰিবা পিছত এতিয়া নোৱাৰা এইকাৰণে পিতৰে জীৱন দিম বুলি কোৱা মানুহজন পিতৰে পিছত গৈ কি দেখিলোঁ যীশুক খ্ৰীষ্টক তিনিবাৰ নাকচ কৰিলে তিনিবাৰ অস্বীকাৰ কৰিলে তেওঁক নিজৰ জীৱনত তেওঁ যীশুখ্ৰীষ্টক তিনিবাৰ অগ্ৰাহ্য কৰিলে যেনেকৈ প্ৰভুৱে তেওঁক কৈছিল তেনেকৈ তেওঁৰ জীৱনটো সেইটো হ'ল পিতৰ এজন বৰ সাহসী মানুহ আছিলে তেওঁ প্ৰভু যীশুখ্ৰীষ্টৰ কাৰণে মৰিব পৰাকৈ এটা বৰ সাহস থকা মানুহ আছিল সাহসী মানুহ আছিলে সাহসটো বহুত আছিল তেওঁ সাহস বহুত তেওঁৰ ষ্ট্ৰং সাহস আছিলে তেওঁ প্ৰভু যীশুখ্ৰীষ্টৰ কাৰণে মৰিবৰ কাৰণে সি যি কি নহওক প্ৰভুৱে তেওঁক অনুমতি নিদিলে সেই সময়ত তেওঁৰ পিছে পিছে যাবলৈ এনেকুৱা এটা অকল সাহস থাকিলেই আছে বুলিয়ে সাহসটোৰ কাৰণেই প্ৰভুৱে তেওঁক প্ৰভুৰ পিছত আহিবলৈ অনুমতি নিদিলে সাহসটো আছে সাহসী মানুহ আছিলে তেওঁ গতিকে পিতৰে মৰিব পাৰিবনে যিজন প্ৰভুক সেইজন প্ৰভুৰ কাৰণে যিজন প্ৰভুৱে এতিয়ালৈকে তেওঁৰ কাৰণে মৃত্যুৱে হোৱা নাই সেই প্ৰভুৱে এতিয়ালৈকে পিতৰৰ কাৰণে মৃত্যুৱে মৰাই নাই সেই নমৰা প্ৰভুৰ কাৰণে তেওঁ মৰিব পাৰিবনে প্ৰভুৰ প্ৰেম নোপোৱাৰ আগতে প্ৰভুৰ পৰা প্ৰেম নোপোৱাৰ আগতে আমি সঁচাকৈ তেওঁৰ মৰম বুজি নোপোৱাৰ আগতে আমাৰ অধিকাৰ নাই তেওঁক প্ৰেম কৰাৰ তেওঁৰ প্ৰেম বুজি নোপোৱাৰ আগতে তেওঁৰ পৰা মৰম নোপোৱাৰ আগতে আমি তেওঁক প্ৰেম কৰাৰ অধিকাৰ আমাৰ নাই যিহেতু উদ্ধাৰ নোপোৱা মানুহবিলাকে সেইকাৰণে উদ্ধাৰ নোপোৱা মানুহবিলাকে তেওঁলোকৰ অধিকাৰ নাই উদ্ধাৰ নোপোৱা মানুহজনে তেওঁৰ পিছত যাবলৈ প্ৰভুৰ পিছত যোৱাৰ তেওঁলোকৰ স্বত্বটো নাই অধিকাৰটো নাই প্ৰভুৰ পিছে পিছে চলিবলৈ সেইকাৰণে পিতৰক এইকাৰণে প্ৰভুৱে পিতৰক অগ্ৰাহ্য কৰিছে তুমি মোৰ পিছত এতিয়া আহিব নালাগে মোৰ পিছে পিছে তুমি আহিব এতিয়া নালাগে এতিয়া নালাগে পিতৰক নাকচ কৰিছে কিন্তু যীশু পুনৰুত্থান হোৱাৰ পিছত ৰেজাৰেকশ্যন হোৱাৰ পিছত তেওঁ পিতৰক সুধিছিলে জোহনৰ পুতেক চিমোন তুমি মোক প্ৰেম কৰিছানে আমি এই বাইবেল পদখিনি চাব পাৰোঁ জোহন 21 অধ্যায়লৈ গৈছোঁ জোহন 21 অধ্যায় গস্পেল জোহন 21 অধ্যায় জোহন 21 অধ্যায় জোহন 21 অধ্যায়
জোহন 21 অধ্যায় 17 পদ 17 17 পদ পাছে তৃতীয়বাৰ তেওঁ সুধিলে হে জোহনৰ পুতেক সিমুন তুমি মোক প্ৰীতি কৰিছানে তেতিয়া তেওঁ তৃতীয়বাৰ মোক প্ৰীতি কৰিছানে এই বুলি সুধাত পিতৰে অহন্তুক কৰি মানে বেজাৰ কৰি কলে হে প্ৰভু আপুনি সকলোকে জানে মই আপোনাক ভাল পাই ভাল পাইছোঁ ভাল পাওঁ তাক আপুনি জানি আছে যীশুৱে তেওঁক ক'লে মোৰ মেৰবিলাকক চৰুৱা তাৰপিছত 19 পদত তেওঁ কেনে মৰণেৰে ঈশ্বৰৰ মহিমান্বিত কৰিব তাকে বুজাবলৈ তেওঁ এই কথা ক'লে এইবুলি যীশুৱে তেওঁক ক'লে এইবুলি যীশুৱে তেওঁক ক'লে মোৰ পাছে পাছে আহা এতিয়া ইয়াতে কৈছে মোৰ পাছে পাছে আহা পূৰ্বতে প্ৰভুৱে তেওঁক ৰিজেক্ট কৰিছিলে মোৰ পিছত এতিয়া তুমি আহিব নোৱাৰা জোহন 13 অধ্যায় 36 পদত জোহন 13 অধ্যায় 36 পদত প্ৰভুৱে তেওঁক ৰিজেক্ট কৰিছিলে 13 অধ্যায়ত 13 অধ্যায় 36 পদত ৰিজেক্ট কৰিছিল কিন্তু মৰি পিনি যেতিয়া প্ৰভু জি উঠিল ৰেজেৰেকচন হোৱাৰ পিছত এতিয়া প্ৰভুৱে কৈছে তুমি মোক ভাল পোৱানে মই তোমাক ভাল পালোঁ মই তোমাৰ কাৰণে জীৱন দিলোঁ পিতৰ মই তোমাক প্ৰেম কৰিলোঁ মই জীৱন দি তোমাক ভাল পালোঁ এতিয়া তুমি মোক ভাল পাব পাৰিবানে এই কথা প্ৰভুৱে তেওঁক সুধিছিলে তেতিয়াহ'লে মোৰ মেৰবিলাকক চৰোৱা মোৰ মেৰবিলাকক প্ৰতিপালন কৰা আৰু মোৰ পিছে পিছে আহা এইধৰণে তেওঁক এতিয়া আদেশ প্ৰভুৱে মাতিলেগে যীশুখ্ৰীষ্টই পিতৰৰ স্বীকাৰকটো শুনি পিনি তেওঁক ক'লে মোৰ মেৰবিলাকক চৰোৱা তুমি যদি মোক ভাল পোৱা তেন্তে মোৰ মেৰবিলাকক প্ৰতিপালন কৰা আৰু এতিয়া মোৰ পিছে পিছে আহা ফলো মি মোৰ পিছে পিছে আহা বুলি ক'লে পিতৰ যিহেতু ঈশ্বৰৰ প্ৰেমটো এতিয়া বুজি পাইছে প্ৰভুৰ প্ৰেম এতিয়া বুজি পাইছে সেইকাৰণে তেওঁ প্ৰভুক পিছত চলাৰ অধিকাৰটো তেওঁ এতিয়া পাইছে প্ৰভুৰ প্ৰেম বুজি পোৱাৰ পিছত প্ৰভুৰ পিছত চলাৰ অধিকাৰ মানুহে পায় এজনে পাব পাৰে গতিকে কেৱল উদ্ধাৰ পোৱা ব্যক্তিসকলেহে প্ৰভুৰ পিছত চলিব পাৰে উদ্ধাৰ পোৱা ব্যক্তিজনে সেইকাৰণে প্ৰভুৰ পিছত যাবলৈ হ'লে সাধাৰণতে সাধাৰণভাৱে ক'বলৈ গ'লে এটা ছাত্ৰই যেনেকৈ শিক্ষকৰ পিছত যায় শিক্ষকক অনুসৰণ কৰে শিক্ষকৰ পিছে পিছে চলে ঠিক তেনেকুৱা প্ৰভুৰ পিছত যোৱা মানে শিক্ষকৰ পিছত যোৱা মানে কি শিক্ষক এজনৰ পিছত ছাত্ৰই যোৱা মানে কি শিক্ষকজনৰ কথা শিকা শিক্ষকৰ কথা শুনা আৰু শিক্ষকৰ পৰামৰ্শ লোৱা তাৰপিছত শিক্ষকৰ পৰা শিক্ষা লোৱা শিক্ষকক অনুসৰণ কৰা তাৰপিছত শিক্ষকজনৰ জীৱনটো ছাত্ৰজনে নিজৰ জীৱন বুলি মানি লোৱা তেওঁৰ ভাগ্যই মোৰ ভাগ্য এইকাৰণে মতি 11 অধ্যায় 28 পদ 29 পদত কৈছে মতি 11 অধ্যায় 29 পদলৈ গৈছোঁ মতি 11 অধ্যায় মতি 11 অধ্যায় আমি অলপ সোনকালে উলিয়াব লাগিব সময় যিহেতু খুব সীমিত মতি 11 অধ্যায় 29-30 পদ মতি 11 অধ্যায় 29-30 পদ এগারো অধ্যায় 29-30 পদ মতি 11 অধ্যায় 29-30 পদ ইয়াতে এনেকৈ লিখা আছে মই নম্ৰ আৰু কোমল চিত্ৰৰ মানুহ এই হেতুকে তোমালোকৰ ওপৰত মোৰ জুঁৱলি লোৱা আৰু মোৰ পৰা শিক্ষা লোৱা তাতে তোমালোকে নিজৰ নিজৰ মনত জিৰণি পাবা
কিয়নো মোৰ জুঁৱলি সুসহ্য আৰু ভাৰো লঘু। প্ৰভুৰ পৰা শিক্ষা লোৱা আৰু তেওঁৰ জুঁৱলি লোৱা, তাৰ পিছত তেওঁৰ পিছে পিছে চলা। গতিকে আমাৰ বিশ্বাসী জীৱনটো আমি উদ্ধাৰ পোৱাৰ পিছত, পৰিত্ৰাণ পোৱাৰ পিছত বিশ্বাসী জীৱনটো কি হয়? প্ৰভুৰ পিছে পিছে এটা চলা জীৱন। গতিকে প্ৰভুৰ পিছে পিছে চলিবলৈ হ'লে আমি কি কৰিব লাগিব? আমি নিজক অস্বীকাৰ কৰিব লাগিব, নিজক নাকচ কৰিব লাগিব, ডিনাই আৱাৰ ছেল্ফ। অসমীয়াত দমন কৰা বুলি অনুবাদ কৰিছে। ডিনাই শব্দটো নিজক অস্বীকাৰ কৰা, নিজক নাইকিয়া কৰা, আৰু তাৰপিছত নিজৰ ক্ৰুচটো লৈ পিনি প্ৰভুৰ পিছে পিছে চলা। গতিকে কোনোবাই যদি নিজৰ ক্ৰুচটো দাঙিব নোৱাৰে, কোনোবা এজনে যদি নিজৰ ক্ৰুচ ল'ব নোৱাৰে, তেওঁ প্ৰভুৰ পিছে পিছে যাব নোৱাৰে, প্ৰভুক অনুসৰণ কৰিব নোৱাৰে। ফিলিপিয়া এক অধ্যায়লৈ গৈছোঁ। ফিলিপিয়া এক অধ্যায় ২৯ আৰু ৩০ পদ কিয়নো মই পঢ়ি দিছোঁ। ফিলিপিয়া এক অধ্যায় ২৯ আৰু ৩০ পদ কিয়নো তোমালোকে আগে যেনেকৈ মোক যিৰূপ যুদ্ধ কৰা দেখিলা, এতিয়াও কৰা শুনিছা, তোমালোকে সেইৰূপ যুদ্ধ কৰি খ্ৰীষ্টত কেৱল বিশ্বাস কৰিবলৈ নহয়। ফিলিপিয়া এক অধ্যায় ২৯ আৰু ৩০ পদ আমি একেলগে পঢ়িছোঁ। কিন্তু খ্ৰীষ্টৰ কাৰণে দুখ ভোগ কৰিবৰ নিমিত্তে তোমালোকক তেওঁৰ নিমিত্তে অনুগ্ৰহ দান কৰা হ'ল। পইণ্টটো ইয়াতে, খ্ৰীষ্টৰ কাৰণে দুখ ভোগ কৰিবলৈকো তোমালোকক তেওঁৰ নিমিত্তে, কাৰ কাৰণে? তেওঁৰ নিমিত্তে, প্ৰভুৰ নিমিত্তে দুখ ভোগ কৰিবলৈকো অনুগ্ৰহ দান কৰা হ'ল। ইয়াত যিটো অনুগ্ৰহৰ কথা কৈছে, অনুগ্ৰহ দিয়া হৈছে, এইটো কি বুজাইছে? অনুগ্ৰহ দিয়াৰ কথাটো ইয়াতে সাধাৰণতে উদ্ধাৰৰ, পৰিত্ৰাণৰ কথাটো কৈছে। পৰিত্ৰাণটো পোৱা হ'লা, তোমালোকে পৰিত্ৰাণ পালা, তাৰপিছত এই বাইবেল পঢ়ি কৈছে যে তোমালোকক তেওঁৰ নিমিত্তে দুখ ভোগ কৰিবৰ কাৰণে দিয়া হৈছে। কিন্তু অনুগ্ৰহ দিয়া হ'ল, কাৰ কাৰণে দিয়া হ'ল? তেওঁৰ নিমিত্তেহে দিয়া হৈছে, তেওঁৰ নিমিত্তে, প্ৰভুৰ নিমিত্তেহে দিয়া হৈছে, প্ৰভুৰ নিমিত্তে। তেওঁ আমাক, আমাৰ প্ৰাণক উদ্ধাৰ কৰি তেওঁ আমাক দণ্ডত পাবলগীয়া, মৃত্যুদণ্ডৰে দণ্ডিত কৰিবলগীয়া প্ৰাণটো উদ্ধাৰ কৰিলে, আৰু তেওঁ আমাক স্বৰ্গৰাইজৰ দৰে মহান এটা ৰাইজলৈ যাব পৰা কৰিলে, নৰকৰ পৰা উদ্ধাৰ কৰি তেওঁ আমাক সেই মহান অনুগ্ৰহ দান কৰিলে। এইটো আমাৰ বাবে হয় কথাটো, কিন্তু আমি নৰকৰ পৰা স্বৰ্গলৈ গ'লোঁ, নিশ্চয় এইটো আমাৰ কাৰণে হৈছে। এইটো সি যি কি নহওক, আন এটা ডাঙৰ উদ্দেশ্য আছে, সেইটো হৈছে ঈশ্বৰৰ গৌৰৱৰ কথা এটা আছে তাতে। আমি স্বৰ্গত যাম, নৰকৰ পৰা আমি স্বৰ্গত যোৱা হ'লোঁ, কিন্তু তাতে শেষ নহয়, ঈশ্বৰৰ নামটো তাত জড়িত আছে, ঈশ্বৰৰ মহিমাৰ কথা এটা আছে। নহয় অকল আমি স্বৰ্গত গ'লে নহয় কথাটো, ঈশ্বৰৰ গৌৰৱৰ কথা এটা আছে, ঈশ্বৰৰ মহিমাৰ কথা এটা আছে। সেইকাৰণে ঈশ্বৰে কৈছে, যীশুয়া 43:25 কৈছে, মই মোৰ নিজৰ নিমিত্তে তোমালোকৰ অপৰাধবোৰ মোচন কৰোঁ। মই নিজৰ নিমিত্তে 43:25 কৈছে, যীশুয়া 43:25, আইজায়া 43:25 কৈছে। ইয়াতো কৈছে কাৰ নিমিত্তে, ঈশ্বৰে কাৰ নিমিত্তে আমাৰ পাপ মোচন কৰিলে, কাৰ নিমিত্তে আমাক অনুগ্ৰহ দান কৰিছে? 43:25 যীশুয়া 43:25 মই পঢ়ি দিছোঁ, ময়েই মোৰ নিজৰ নিমিত্তে, কাৰ নিমিত্তে? ঈশ্বৰৰ নিমিত্তে, আমাৰ নিমিত্তে নহয়, ঈশ্বৰৰ নিমিত্তে তোমাৰ অধৰ্মবোৰ মোচন কৰোঁ আৰু তোমাৰ পাপবোৰ মনত নাৰাখিম। গতিকে কাৰ নিমিত্তে ঈশ্বৰে এইখিনি অনুগ্ৰহ দান কৰা হ'ল, এইখিনি আশীৰ্বাদ দিলে? ঈশ্বৰৰ মহিমাৰ কাৰণে, ঈশ্বৰৰ গৌৰৱৰ, নিজৰ গৌৰৱৰ কাৰণে।
এইখানে আমি নিশ্চয়কৈ জনা উচিত যে আমি উদ্ধার পালো কার কারণে উদ্ধার পাইছো প্রভুর কারণে প্রভুর ভাবে প্রভুর কারণত আমি উদ্ধার পাইছো আর উদ্ধার পুয়াই নহয় অকল আসু উদ্ধার পাই উদ্ধার পুয়ার পিছতো যে আসু কেবল ঈশ্বরৰ গৌৰৱৰ কাৰণে হয় কথাটো ঈশ্বৰৰ মহিমাৰ কাৰণে হয় উদ্ধাৰ পালো উদ্ধাৰ পোৱাৰ পিছত আজি লৈকে আছো এই গুটেইখিনি কিয়ৰ কাৰণে তেওঁৰ মহিমাৰ নিমিত্তে তেওঁৰ কাৰ্যৰ নিমিত্তে তেওঁৰ কাৰণে তেওঁৰ নিমিত্তে এটো হৈছে এখানে প্ৰথম কৰন্থীয়া 6 অধ্যায়ত কৈছে প্ৰথম কৰন্থীয়া 6 অধ্যায় 19 পদত কৈছে প্ৰথম কৰন্থীয়া 6 অধ্যায় 19 পদ প্রথম করিন্থীয় 6 অধ্যায় 19 পদ প্রথম করিন্থীয় 6 অধ্যায় 19 পদ 19 আর 20 পদ প্রথম করিন্থীয় 6 অধ্যায় 19 আর 20 পদ নতুবা ঈশ্বরৰ পৰা পোৱা যি পবিত্ৰ আত্মা তোমালোকৰ অন্তৰত থাকে তোমালোকৰ শৰীৰ যে তেওঁৰ মন্দিৰ ইয়াক তোমালোকে নাজানা নেকি তোমালোক নিজৰ নহয় কিয়নো তোমালোকক মূল্যৰে কিনা হলা এই হেতুকে তোমালোকৰ শৰীৰত শৰীৰ আৰু প্ৰাণত ঈশ্বৰক গৌৰৱান্বিত কৰা গতিকে আমাৰ উদ্ধাৰ কাৰ্যটো আমাৰ নৰকৰ পৰা স্বৰ্গলৈ যোৱাটো আমাৰ বাবে হ'ব পাৰে কথাটো কিন্তু এইটো আচলতে তাতকৈ ডাঙৰ এটা লক্ষ্য আছে ঈশ্বৰে নিজৰ মহিমা নিজৰ গৌৰৱৰ কাৰণেহে এই কাৰ্য সম্পল কৰিলে এইকাৰণে আমি জিওঁ বা মৰো তেওঁৰ কাৰণে হয় আমাৰ নিজৰ নিমিত্তে নহয় আমি যদি জীছোঁ প্ৰভু যীশুৰ নিমিত্তে জীছোঁ যদি মৰিবলগীয়া হয় প্ৰভু যীশুৰ নিমিত্তে মৰিব লাগিব জিওঁ বা মৰো আমি তেওঁৰে হৈ আছোঁ কাৰণ তোমালোক নিজৰ নোহোৱা তোমালোকক মূল্যৰে কিনা হৈছে তোমালোকৰ জীৱনটো কিনা হৈছে গতিকে তোমালোকৰ শৰীৰ আৰু প্ৰাণত ঈশ্বৰক গৌৰৱান্বিত কৰা ঈশ্বৰক মহিমা মান্বিত কৰা আমাৰ জীৱন আমাৰ নহয় এই জীৱনটো মোৰ নহয় কাৰোবাৰ হয় প্ৰভুৰ হয় প্ৰভু যীশুৰ হয় ৰোমিয়া 14 অধ্যায় ৰোমিয়া 14 অধ্যায় ৰোমান চেপ্টাৰ 14 ৰোমিয়া 14 অধ্যায় 7-8 পদ রুমিয়া 14 অধ্যায় 7-8 পদ আমি একেলগে পড়িছো 7-8 রুমিয়া 14 অধ্যায় 7 পদ প্রথমতে মই পড়ি দিছো 8 পদ একেলগে পড়িম কিয়নো আমার কোনেও নিজের নিমিত্তে নিমিত নিজিয়ে আর কোনেও নিজের নিমিত্তে নমরেও 8 পদ একেলগে পড়ু কারণ যদি আমি জিও তেন্তে প্রভুর উদ্দেশ্যে জিও যদি মরু তেন্তে প্রভুর উদ্দেশ্যেই মরু এই কাৰণে জিওঁ বা মৰো আমি প্ৰভুৰে হৈ আছোঁ নিমিত্তে নিমিত্তে শব্দটো চাইছোঁ প্ৰথমতে আমাক ঈশ্বৰে অনুগ্ৰহ দান কৰিছে আমাক আশীৰ্বাদ দিছে দুখ কষ্ট কৰিব পৰাকৈ সেইটো কাৰ কাৰণে আশীৰ্বাদটো দিছে আমাৰ কাৰণে নহয় তেওঁৰ নিমিত্তে প্ৰভুৰ নিমিত্তে কাৰ কাৰণে আমাৰ পাপ মোচন কৰিলে আমাৰ কাৰণে হয় লাভটো কিন্তু তাতকৈও আমাতকৈও তেওঁৰ এটা নাম জড়িত আছে তেওঁৰ গৌৰৱৰ কাৰণে গতিকে আমি কোনেও নিজৰ নিমিত্তে নিজিয়ে কোনেও নিজৰ নিমিত্তে নমৰে যদি আমি জিওঁ বা মৰো কেৱল প্ৰভুৰ হৈ আমি আছোঁ সেইকাৰণে প্ৰভুৱে কৈছে আমি কোনেও নিজৰ কাৰণে নমৰো কোনেও নিজৰ নিমিত্তে নিজিয়ে এইকাৰণে তেওঁ কৈছে যে কোনোবা যদি মোৰ পিছত আহিব বিচাৰে তেওঁ নিজকে নিজে নিজৰ ক্ৰুচটো লওক নিজৰ ক্ৰুচটো লৈ পিনি মোৰ পিছে পিছে আহক নিজৰ ক্ৰুচখন লৈ মোৰ পিছে পিছে আহক ইয়াৰ অৰ্থটো হৈছে আমি নিজক অস্বীকাৰ কৰা নিজক ডিনাই কৰা আৰু তাৰপিছত এটা দুখ কষ্ট তেওঁৰ কাৰণে উঠাবলৈ মন এটা লোৱা প্ৰভুৰ কাৰণে দুখে ভৰা এটা জীৱন বাছি লোৱা ক্লেশ দুখ বেদনা এইখিনি এটা পোৱা পাবৰ কাৰণে যোগ্য বুলি ভাবি লোৱা প্ৰভুৰ কাৰণে এটা বাছি লোৱা দুখময় জীৱন দুখ ভোগ কৰা এটা জীৱন এইকাৰণে যীশুৱে নিজেই প্ৰাৰ্থনা কৰিছিল তেওঁ গেছিমনি বাৰীত যেতিয়া তেওঁ এই পাণ পাত্ৰ তেওঁ ক্ৰুচৰ পাণ পাত্ৰৰ কাৰণে তেওঁ প্ৰাৰ্থনা কৰিছিল লোক মতি 26 অধ্যায়টো লিখা আছে 41 পদত যদি হ'ব পাৰে তেওঁ প্ৰাৰ্থনা কৰিছিল হে পিতৃ
এই মূৰ সৰৰ পৰা এই পান পাত্ৰ দূৰ কৰা মূৰ সৰৰ পৰা এই পান পাত্ৰ দূৰ কৰা তেওঁ তথাপি কৈছে তথাপি মূৰ ইচ্ছা নহয় তোমাৰ ইচ্ছাটো হওক তোমাৰ ইচ্ছাটো হওক বুলি not has my, I will মূৰ ইচ্ছাৰ দৰে নহওক কথাটো মই প্ৰাৰ্থনা কৰিছো কৰিছো কিন্তু মূৰ ইচ্ছাৰ দৰে নহওক বুলি তেওঁ কৈছিল তোমাৰ ইচ্ছাৰ দৰে হওক আৰু তেওঁ ইয়াৰ দ্বাৰা কি কৰিছিল নিজকে সারেন্ডার কৰি দিছিলে নিজৰ ইচ্ছাটো ঈশ্বৰৰ ইচ্ছাত হুদাই দিছিলে নিজৰ ইচ্ছাকিনি ঈশ্বৰক সমৰ্পণ কৰি দিছিলে ঈশ্বৰৰ হাতত এৰি দিছিলে ঈশ্বৰৰ হাতত হুদাই দিছিলে কাৰণ তেওঁ হেতু নকৰিলে কোনছত মৰিব নোৱাৰে তেওঁ যদি নিজৰ ইচ্ছাটো ঈশ্বৰক এৰি নিদিয়ে তেওঁ সেই পান পাত্ৰ লব নোৱাৰে তেওঁ কোনছৰ সেই হাস্তিটো লব নোৱাৰিব তেওঁ যদি তেওঁ নিজৰ ইচ্ছাটো ঈশ্বৰক এৰি নিদিয়ে তেওঁ ক্ৰুছবিদ্ধ হ'ব নোৱাৰে আৰু তেওঁ যদি নিজৰ ইচ্ছাটো ঈশ্বৰক সমৰ্পণ নকৰিলে এইকাৰণে ঈশ্বৰৰ ইচ্ছা আৰু তেওঁৰ ইচ্ছা মোৰ ইচ্ছা ঈশ্বৰৰ ইচ্ছা মোৰটো ঈশ্বৰৰ ইচ্ছাটো সিদ্ধ কৰিবলৈ হ'লে মোৰটো ঈশ্বৰক এৰি দিব লাগিব মোৰখিনি ঈশ্বৰক সমৰ্পণ কৰিব লাগিব এইকাৰণে প্ৰভুৰ পিছত যাবলৈ হ'লে আমি নিশ্চয় নিজক অস্বীকাৰ কৰিব লাগিব নিজক ডিনাই কৰিব লাগিব আৰু সেইটো হৈছে সেইটোকে কৈ নিজৰ ক্ৰুছটো লোৱা মানুহে কৈ ক্ৰুছটো লোৱা মানে কি বুজায় জানেনে নিজক অস্বীকাৰ কৰাটো নিজৰ পচন্দ অপচন্দ ভাল পোৱা বেয়া পোৱা নিজৰ আঁচনি চব এৰি দি পিনি প্ৰভুৰটো লোৱাটো এই নিজৰটো এৰি দিয়াটোকে কৈ নিজৰ ক্ৰুছটো দাঙা বুলি কয় আটাইতকৈ ডাঙৰ ক্ৰুছটো কি এই বিশ্বত নিজক অস্বীকাৰ কৰিব পৰাটো নিজক নাইকিয়া কৰিব পৰাটো আৰু তাৰ সেইটোকে কৈ আমাৰ নিজৰ নিজৰ ক্ৰুছটো লোৱা তেওঁৰ পিছে পিছে আহা এইকাৰণে তেওঁৰ পিছত যোৱা মানে যাবলৈ হ'লে আমি প্ৰথমতে নিজৰ ইচ্ছাখিনি নিজৰ প্লেনটো দলিয়াই পেলাব লাগিব নিজৰ আঁচনিটো পেলাই দিব লাগিব নিজৰ মন্তব্য নিজৰ মই এনেকৈ ভাবোঁ এইটো দলিয়াব লাগিব ঈশ্বৰৰ আগত ঈশ্বৰ এনেকৈয়ে হ'ব লাগিছিল এনেকুৱা ধৰণৰ এইবিলাক পেলাই দিব লাগিব এনেকৈ ভাবনা চিন্তাবিলাক আৰু নিজৰ মদ গৰ্বী মতলবী স্বভাৱ আৰু নিজৰ ইচ্ছা নিজৰ অবিলাস নিজৰ ইচ্ছা শক্তি নিজৰ ভাবনা চিন্তা নিজৰ আইডিয়া নিজৰ ভাৱ চিন্তা নিজৰ হুক এই গোটেইখিনি দলিয়াই পেলাই দিব পাৰিব লাগিব প্ৰভুৰটো পালিবলৈ হ'লে তাৰপিছত শেষত আমি প্ৰভুৰ পিছত যাব পাৰিম এইখিনি যদি কৰিব পাৰোঁ নিজৰখিনি যদি দলিয়াব পাৰোঁ নিজৰ ভাল পোৱা বেয়া পোৱা ইচ্ছা অনিচ্ছা নিজৰ যিমান যি আছে যত যি আঁচনি আছে প্লেনিং আছে ভাৱনা আছে ইচ্ছা আছে কামনা আছে নিজৰ মদ গৰ্বী আছে নিজৰ মন্তব্য আছে নিজৰ প্লেন আছে আঁচনি আছে গোটেইখিনি যদি দলিয়াই পেলাই দিব পাৰোঁ তেতিয়াহ'লে শেষত আমি প্ৰভুৰ ইচ্ছাটো পালন কৰিব পাৰিমগৈ তেতিয়া শেষত শেষত পৰা যাব ফাইনেলি আমি পাৰিমগৈ প্ৰভুৰ ইচ্ছাটো পালন কৰিবলৈ এইকাৰণে পাচনি পৌলে কৈছে মই খ্ৰীষ্টীয় সৈতে ক্ৰুছত হত হ'লোঁ অতি ধুনীয়া বাইবেল পঢ়ে এটা গালাতিয়া দুই অধ্যায় আমি চাওঁ গালাতিয়া দুই অধ্যায় বিশ পদ তেওঁ মহান এটা খ্ৰীষ্টিয়ান জীৱন কৰিব পৰা কাৰণটোৱে আছিলে পৌলৰ দৰে প্ৰভুৰ দৰে তেওঁ এটা সন্মানীয় এটা জীৱন কৰিছিল গালাতিয়া দুই এটা বিশ পদ তাৰ কাৰণটোৱে হৈছে তেওঁৰ এই আদৰ্শটোৰ কাৰণে গালাতিয়া দুই এটাই বিশ পদ আমি চাইছোঁ গালাতিয়া দুই এটাই বিশ পদ মই খ্ৰীষ্টীৰ সৈতে ক্ৰুছত হত হ'লোঁ মই জীছোঁ বুলিলেই সেয়ে আৰু মই নহয় খ্ৰীষ্টেহে মোক জীছে কিন্তু যি জীৱন এতিয়া মোৰ শৰীৰত আছে মোক প্ৰেম কৰা আৰু মোৰ কাৰণে নিজকে সমৰ্পণ কৰা ঈশ্বৰৰ পুত্ৰত কৰা বিশ্বাসতে মই সেই জীৱন যাপন কৰিছোঁ মই জীছোঁ বুলিলে সেয়ে আৰু মই নহয় কৈছে খ্ৰীষ্টেহে মোক জীছে কিন্তু যি জীৱন এতিয়া মোৰ শৰীৰত মই শৰীৰত আছে মোক প্ৰেম কৰা আৰু মোৰ কাৰণে নিজকে সমৰ্পণ কৰা ঈশ্বৰৰ পুত্ৰত কৰা বিশ্বাসতে মই জীৱন যাপন কৰিছোঁ মই খ্ৰীষ্টীৰ সৈতে ক্ৰুছত হত হ'লোঁ ইয়াৰ সাধাৰণভাৱে তেওঁ সাধাৰণ ভাষাত তেওঁ কি ক'ব বিচাৰিছে মই খ্ৰীষ্টীৰ সৈতে ক্ৰুছত হত হ'লোঁ হয় গতিকে তেওঁ এটা গুৰুত্বপূৰ্ণ কথা ক'ব বিচাৰিছে যে
মই খ্রিস্টে হইতে ক্রুসত হত হলু ইয়ার অর্থটো তেও সাধারণভাবে কি কব বিচাৰিছিলে জিবিলাক মানুহক যীশুখ্রিস্টর লগত ক্রুসত ক্রুসবিদ্ধ করা হল তেওঁলোকৰ কিবা এটা লোভ লালসা থাকিব পাৰেনে যীশুৰ খ্ৰীষ্টৰ লগত তেওঁ মৰিলেই তেওঁৰ কিবা লোভ লালসা থাকিব পাৰে নেকি গতিকে যিমানে তেওঁৰ মহান আঁচনি নাথাকক তেওঁ যিমানে তেওঁৰ মহান কিবা এটা পৰিকল্পনা নহওক দৰ্শন নাথাকক লক্ষ্য নাথাকক বা ইচ্ছাশক্তি প্ৰবল ইচ্ছাশক্তি নাথাকক যিজনে ইতিমধ্যেই ক্রুশবিদ্ধ হৈ গ'ল তেওঁলোকৰ সেই সকলোবিলাক ক্রুশিবিদ্ধ কৰি পেলাব লাগিব আপোনাৰ যিমানে ধুনীয়া আঁচনি নকৰক আপুনি যিমানে ধুনীয়া প্লেনিং নকৰক আপোনাৰ যিমানে ইচ্ছাশক্তি প্ৰবল নহওক আপোনাৰ যিমানে যি শক্তি দৰ্শন লক্ষণ নাথাকক গোটেইখিনি যীশুখ্ৰীষ্টৰ লগত মাৰি পেলাব লাগিব খতম কৰি দিব লাগিব হেক কৰি দিব লাগিব এইকাৰণে পৌলে ইয়াত কৈছে গালাতিয়া ছয় অধ্যায় চৌধ পদত কিন্তু আমাৰ প্ৰভু যীশুখ্ৰীষ্টৰ ক্ৰুছত বাজে আন কোনো কথাত শ্লাঘা কৰা মোৰ পৰা দূৰ হওক সেই ক্রুশৰ দ্বাৰাই জগতকণেই মোলৈ আৰু মই জগতকণলৈ ক্রুশত হত হলোঁ সেই ক্রুশৰ দ্বাৰাই জগতকণেই মোলৈ আৰু মই জগতকণলৈ ক্রুশত হত হলোঁ জগতকণেই মোলৈ আৰু মই জগতলৈ ক্রুশত হত হলোঁ তেওঁ কি কব বিচাৰিছে ইয়াৰ দ্বাৰা মইটো সেল্ফটো হেক কৰি পেলালে তেওঁ নিজকে হেক কৰি পেলালে নিজকে হেক কৰি পেলালে ক'ত হেক কৰিলে যীশুখ্ৰীষ্টৰ ক্রুশত যীশুখ্ৰীষ্টৰ ক্রুশত নিজকে হেক কৰিলে এতিয়া তেওঁ কৈছে মই বাহ্যিক বাকলিটো বাহিৰৰ কভাৰটোৱে মই আছোঁ বাহিৰৰ এনেই বাহিৰ পালটোৱে মই আছোঁ কিন্তু ভিতৰৰ গৰাকীটো প্ৰভু হয় মোৰ জীৱনৰ গৰাকী চালিকা শক্তি চালক শক্তিটো প্ৰভু হয় সেইকাৰণে যিকোনো প্ৰভুৰ পিছত যাবলৈ হ'লে আমি কি কৰিব লাগিব আমি পবিত্ৰ আত্মাৰে চালিত হ'বলৈ হ'লে আমি কি কৰিব লাগিব আমি নিজৰ মাংসক কি কৰিব লাগিব পবিত্ৰ আত্মাৰে চালিত হ'বলৈ হ'লে নিজৰ মাংস আমি এইধৰণে শেষ কৰিব লাগিব তেতিয়াহে আমি পবিত্ৰ আত্মাৰ দ্বাৰা চালিত হ'ব পাৰোঁ যেতিয়া আমাৰ মাংসক আমি নাকচ কৰিব পাৰোঁ মাংসক আমি যেতিয়া অগ্ৰাহ্য কৰিব পাৰোঁ তেতিয়া আমি পবিত্ৰ আত্মাৰ গাইডেঞ্চটো পাম পবিত্ৰ আত্মাই আমাক চলাব তাৰপিছত নিজৰ ক্ৰুছটো ল'ব পৰা অৰ্থটো হৈছে নিজকে অস্বীকাৰ কৰা আৰু প্ৰভুৰ কাৰণে দুখ কষ্ট উঠোৱা লোক চৌধ অধ্যায় আৰু এটা বাইবেল পদ চাওঁ লোক চৌধ অধ্যায় লোক চৌধ অধ্যায় ২৬ পদ লোক চৌধ অধ্যায় ২৬ পদ চৌধ অধ্যায় ২৬ পদৰ পৰা ২৫ পদৰ পৰা পাছে বহু মানুহৰ দল তেওঁৰ লগত যাওঁতে তেওঁ মুখ ঘূৰাই তেওঁবিলাকক ক'লে কোনোৱে মোৰ ওচৰলৈ আহি নিজৰ বাপেক মাক তিৰোতা সন্তান আৰু ভায়েক ভনীয়েকবিলাকক এনেকৈ নিজৰ প্ৰাণকো অপ্ৰিয় বুলি নামানিলে তেওঁ মোৰ শিষ্য হ'ব নোৱাৰে যিকোনোৱে নিজৰ ক্ৰুছ লৈ মোৰ পাছে পাছে নাহে তেওঁ মোৰ শিষ্য হ'ব নোৱাৰে হয় গতিকে
ডাঙর এজুম মানুহৰ আগত এই কথা কলে মোৰ হিস্য হ'ব নোৱাৰে তার মানে কি কৈছে ইয়াতে ইয়াৰ অৰ্থটো নহয় যে তেওঁ উদ্ধাৰ পাব নোৱাৰিব তেওঁ পৰিত্ৰাণ পাব নোৱাৰিব এটো তেওঁ ইয়াত কোৱা নাই এটো কোৱা নাই আসলতে পৰিত্ৰাণটো আসলতে যীশুখ্ৰীষ্টই আমাৰ বাবে যি কাম কৰিলে প্ৰভুয়ে সেই প্ৰভুয়ে কৰা কামটো বিশ্বাস কৰাৰ যোগেদি আমি পৰিত্ৰাণ ফ্ৰীকে পাইছোঁ ফ্ৰীকে পাওঁ বিনামূল্যে আমি ধাৰ্মিক বুলি গণিত হৈছোঁ ন্যায্যতা পাইছোঁ আমি উদ্ধাৰ পোৱাৰ পিছত আমি প্ৰভু যীশুৰ শিষ্য হৈছোঁ কিন্তু প্ৰভুৰ পিছত যাবলৈ হ'লে এইটো এটা সহজ কাম নহয় উদ্ধাৰ পোৱাটো পৰিত্ৰাণ পাইছোঁ উদ্ধাৰ পোৱাৰ পিছত প্ৰভুৰ শিষ্য হৈছোঁ কিন্তু এতিয়া কথাটো আহিছিল প্ৰভুৰ পিছে পিছে চলাটো প্ৰভুৰ পিছে পিছে যোৱাটো সহজ কাম নহয় ইজি কথা নহয় সেইটো গতিকে প্ৰভু যীশুৰ শিষ্যবিলাকে এতিয়া কি কৰিব লাগিব প্ৰভু যীশুৰ শিষ্যবিলাক কোন হয় যিসকলে প্ৰভুৰ পৰা শিক্ষা লয় তেওঁলোকে প্ৰভুৰ জুঁৱলি ল'ব লাগিব প্ৰভুৰ পৰা শিক্ষা ল'ব লাগিব আৰু প্ৰভুৰ ভাগ্যই তেওঁলোকৰ নিজৰ ভাগ্য হ'ব লাগিব প্ৰভুৰ যি ভাগ্য সেইটোৱে তেওঁলোকৰ ভাগ্য এইটোৱে হৈছে প্ৰভু যীশুৰ শিষ্য হোৱাৰ উপায় ৰাস্তাটো গতিকে মহান শিক্ষকে তেওঁৰ ছাত্ৰসকলক মহান হোৱাটো আশা কৰে মহান শিক্ষকজনে ছাত্ৰবিলাককো মহান হোৱাটো বিচাৰে সেইকাৰণে প্ৰভু যীশুৰ পিছত চলাটো ইমান সহজ কাম নে গতিকে শিক্ষকজন যদি বহুত দুখ কষ্টত পৰিশ্ৰম মেহনত কৰে আমাৰ চকুৰ আগত যদি বহুত কষ্ট কৰে আমাৰ গুৰুৱে তেওঁৰ শিষ্যবিলাকে তেতিয়াহ'লে আৰাম কৰি জিৰণি লৈ এটা আৰামদায়ক মিঠা সুবাক লৈ আৰাম কৰি নিজৰ জীৱনবিলাক তেওঁৰ প্ৰভুৰ গুৰুৰ পিছে পিছে নগৈ গুৰুৰ পৰা পিছ পৰি ক'ৰবাত আৰামদায়ক জীৱন এটা কৰিব পাৰিবনে গতিকে আমি তেওঁৰ জুঁৱলি ল'ব লাগিব আৰু তেওঁৰ পিছত চলিব লাগিব আমাৰ গুৰুজনৰ পিছত এইটো কৰিবলৈ হ'লে আমাক এটা নিৰ্দিষ্ট এটা দৃঢ় মন এটা লাগিব দৃঢ় সংকল্পিত এটা মন লাগিব প্ৰভুৰ পিছত যাবলৈ হ'লে গতিকে উদ্ধাৰ পোৱাৰ পিছত এইধৰণে নিজৰ ক্ৰুচ ল'ব লাগিব আৰু এইধৰণে আমি প্ৰভুৰ পিছে পিছে যাব লাগিব এইধৰণে এইকাৰণে বাইবেলে কৈছে প্ৰাকৃত বাক্য 2:10 পদত মৃত্যু পৰ্যন্ত তোমালোকে বিশ্বাসী হোৱা তাতে মই তোমালোকক জীৱনৰূপ কীৰ্তি দিম মৃত্যু পৰ্যন্ত বিশ্বাসী হোৱা হয় প্ৰভুৰ পিছত যোৱাটো সেইটো সেইকাৰণে ইয়াত কৈছে এটা মানুহৰ উদাহৰণ দিছে ইয়াতে 28 পদৰ পৰা কিয়নো গড় কাৰেং বান্ধিবলৈ মন কৰিলে 28 পদৰ পৰা প্ৰথমতে বহি তাক কিমান খৰচা খৰচ আৰু তাক এটাবলৈ সমৰ্থ আছেনে নাই ইয়াক গণনা নকৰা তোমালোকৰ মাজত কোন আছে তেওঁ ভেটি তুলি যদি এটাব নোৱাৰে তেন্তে কি জানি চোৱা মানুহবিলাকে তেওঁক বিদ্ৰোপ ঠাট্টা কৰি ক'ব এই মানুহে সাজিবলৈ আৰম্ভ কৰি পাছে এটাব নোৱাৰিলে আৰু অন্য ৰজাৰে সৈতে ৰণ কৰিবলৈ যাওঁতে 10,000 সৈন্য লৈ 20,000 সৈতে অহাজনৰ অহিতে আগবাঢ়িব পাৰেনে নে নোৱাৰে প্ৰথমতে বহি ইয়াক বিবেচনা নকৰা কোন ৰজা আছে যদি নোৱাৰে তেন্তে ইজনে দূৰৈত থাকোঁতেই কটকী পঠাই সন্ধিৰ নিয়মৰ কথা সুধিব এতেকে তোমালোকৰ মাজৰ যিকোনোৱে নিজৰ সৰ্বস্ব ত্যাগ নকৰে তেওঁ মোৰ শিষ্য হ'ব নোৱাৰে হয় গতিকে প্ৰভুৰ পিছত যাবলৈ হ'লে প্ৰভুৰ পিছত যোৱাটো ইয়াত কৈছে যে প্ৰভুৰ পিছত যাবলৈ হ'লে মূল্য ভৰিব লাগিব খৰচা কৰিবলৈ ৰেডি হ'ব লাগিব এটা ঘৰ এটা বনাবলৈ যোৱাৰ আগতে এটা বিল্ডিং এটা কোনোবাই পাঁচতলা বিল্ডিং এটা বনোৱাৰ আগতে তেওঁক পাঁচতলা বিল্ডিংটো বনাই এনেই উঠাই দিলে নহ'ব ফাউণ্ডেশ্যন কৰিলে নহ'ব বনাই এটাব পাৰিবনে নোৱাৰিব তেওঁ আগতে চিন্তা কৰি ল'ব তেওঁৰ সেইখিনি পইচা আছেনে নাই খৰচা আছে নাই তেওঁ ভাবি ল'ব গতিকে আমিও প্ৰভুৰ পিছত যাবলৈ প্ৰভুৰ পিছত চলিবলৈ যি যি খৰচা হ'ব ঠাট্টা মস্কাৰ হ'ব যি যি অপমান পাম যি যি দুখ কষ্ট হ'ব এইখিনি আমি ৰেডি আছোঁ এইখিনি এটা মন লাগিব এটা সৰু আৰ্মি দল এটা ডাঙৰ এটা আৰ্মিৰ লগত যুঁজিবলৈ হ'লে কি কৰিব লাগিব আৰু যুঁজি পিনি জিকিবলৈ হ'লে কি কৰিব লাগিব
তেনলুকে মৃত্যু লৈকে রিক্স লব লাগিব দুখ কৰি দুখ বুক কৰি মৃত্যু পৰ্যন্ত আমি মৰিবলৈ ৰেডি আছো বুলি লব লাগিব এই কাৰণে মৃত্যু পৰ্যন্ত প্ৰাকৃত বাইক 2010 পৰত কৈছে মৃত্যু পৰ্যন্ত বিশ্বাসী হোৱা তাতে মই তোমালোকক জীৱন ৰূপ কৃতি দিম আৰু হেকত দ্বিতীয় তিমতীয় 4:7 পৰত কৈছে যে মই নিৰূপিত পত্ৰ হেকল লৈকে দৌৰিলোঁ মোৰ বিশ্বাস ৰাখিলোঁ আৰু এতিয়াৰ পৰাই মোৰ নিমিত্তে ধাৰ্মিকতা ৰূপ কৃতি ঈশ্বৰে ৰাখি থৈছে প্ৰভুৱে ৰাখি থৈছে আৰু তেওঁৰ আৰ্বিভাৱক প্ৰেম কৰা সকলোকে এটো দিব অকল মুকে নহয় তেওঁৰ আৰ্বিভাৱক প্ৰেম কৰা সকলোকে দিব দ্বিতীয় তিমতীয় 4:7 কৈছে গতিকে মৃত্যু পৰ্যন্ত বিশ্বাসী হোৱা হেকললৈকে বিশ্বাসী হোৱা যিয়ে নহওক হেকললৈকে লাষ্টলৈকে বিশ্বাসী হোৱা গতিকে খ্ৰীষ্টিয়ান লাইফটো হৈছে এটা যুদ্ধ হয় নিজৰ জীৱনৰ লগত এটা যুদ্ধ চলি থকা হয় এইকাৰণে এইটো এটা অকল বিশেষ কিছুমান স্পেশাল মানুহৰ বাবে নহয় মহান মহান ব্যক্তিৰ বাবে নহয় কিন্তু প্ৰত্যেকজন খ্ৰীষ্টানৰ বাবে এইটো এটা যুদ্ধৰ এটা খ্ৰীষ্টান জীৱন হয় গতিকে আমি মৃত্যু পৰ্যন্ত হেকলৈ বিশ্বাসী হ'ব লাগিব প্ৰভুৰ পিছত চলিবলৈ হ'লে প্ৰাৰ্থনা কৰিম মৰমীয়াল প্ৰভু তোমাৰ মহান প্ৰেমৰ কাৰণে ধন্যবাদ কৰিছোঁ তুমি আমাক প্ৰেম কৰি আমাৰ কাৰণে জীৱন দিলা আমি তোমাক চিনি নোপোৱা আগতে আমাক প্ৰেম কৰি আমাৰ পাপবোৰ দূৰ কৰিলা প্ৰভু আমাৰ ঈশ্বৰ ধন্যবাদ কৰিছোঁ আমাৰ পাপৰ পৰা আমাক খুচি কৰাৰ কাৰণে অনন্তকাল ক্ষমা কৰি আমাক উদ্ধাৰ কৰাৰ কাৰণে এতিয়া আমি তোমাৰ শিষ্যৰূপে তোমাৰ পিছে পিছে যাবলৈ আমি নিজৰটো এৰিব লাগিব নিজক ডিনাই কৰিব লাগিব নিজক অস্বীকাৰ কৰিব লাগিব সকলো নিজক এৰিব পৰাকৈ আমাক শক্তি দিয়ক আৰু তোমাৰ পিছে পিছে যাবলৈ এই ক্ৰুচ নিজক ত্যাগ কৰা ক্ৰুচটো ল'ব পৰাকৈ আমাক সকলোকে শক্তি দান কৰক তোমাৰ সন্তানসকলক যাতে আমি তোমাৰ পিছত যাব পাৰোঁ সঁচাকৈ এই প্ৰাৰ্থনা প্ৰভু যীশুৰ নামত কৰিছোঁ আমেন ঠিক আছে সকলোকে নমস্কাৰ ধন্যবাদ ঈশ্বৰে আশীৰ্বাদ কৰক